लखीमपुर हठात अचल हो पड़े दस टकिया बीस टकिया मुद्रा कि कारण दस टकिया बीस टकिया मुद्रा अचल हो पड़े कथाखिनि जानिबोकारने एकांश दुकानी काखले जोवार कारणे चेष्टा करिम। मोर हातत आछे एटा दस टकिया कॉइन्स आरु ए कॉइन्सटो कि कारण दुकानी সকলে গ্রহণ নকৰে তাৰ কাৰণ প্ৰকৃত কাৰণ জানিবৰ কাৰণে একাংশ দোকানীৰ কাখলে মই যোৱাৰ কাৰণে চেষ্টা কৰিম। দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ। এই মানে এই যে এই কইনটো দেখিছে, হয় হয়, এটো যে নচলে কি হৈছে, কিয় নলয় মানে? আমি তো লও, আমি নলও বুলি নকওঁ, আমি তো লও। আলটিমেটলি আমাৰ পৰা হোলছেলাৰ কিটা নলয়, ৰিটেইল ছেলাৰ আমি তো লৈয়ে আছোঁ বাৰু। হোলছেলাৰ কিটা ললে তো লবলৈ বেয়া নালাগে আমাৰো। হোলছেলাৰে নলয়, তেতিয়া আমি পইচা কিটা গোটাই পিনে মাল আনিব গলে তো হোলছেলাৰকে দিব লাগিব। কি কয়, কিয় নলয় বুলি কয়? কয় সেইকেইটাও কয় বোলে বেংকে নলয়। কি কথা আৰু, কি কম আৰু, এনেকুৱাই কথা আৰু, সেইকেইটাই কথা আৰু। আমি নলয়, কোনো নলয়। কোনো দোকান কাষ্টমাৰ আমি যদি কোনো নলয়, আমি কাষ্টমাৰ যদি কাষ্টমাৰ আমাৰ পৰা নলয়। কি হৈছে কওকচোন? লখিমপুৰবাসী ৰাইজৰ ওচৰত মানে এইটো দহ টকীয়া কইনচটো ডুপ্লিকেট বুলি, আৰু এটা ডুপ্লিকেট আছে, এটা অৰিজিনেল আছে। এটা ডুপ্লিকেট অৰিজিনেল দুটাই মিছ হৈ যোৱাৰ কাৰণে এইটো টোটেলি বন্ধ কৰি দিলে। এটা বেংকেই নলয় মেইনলি, যদি বেংকে নলয় দোকানীয়ে কেনেকৈ ল'ব? বেংকে কোন বেংকে নলয়? কোনো বেংকে নলয়, ষ্টেট বেংক হওক, এলাহাবাদ বেংক হওক, ইণ্ডিয়ান বেংক হওক, কানাডা বেংক, যিকোনো বেংকত গ'লে। আপুনি লৈ গৈছিলে? গৈছোঁ। কি কয় বেংকে, কি কয়? বেংকে কয় নচলে, নল'ব, জমা নলয় কইন, জমাই নলয়। এতিয়া আপুনি নিজে গৈছিলে? কইন জমাই না, মোৰ ঘৰতে পৰি আছে এক ডাব্বা। এনেধৰণে এতিয়া লখিমপুৰত এক প্ৰকাৰ অচল হৈ পৰিছে এই দহ টকীয়া বা বিশ টকীয়া মুদ্ৰা, আৰু কি কাৰণত নলয় সেয়া একাংশ দোকানীৰ মুখৰ পৰা আমি শুনাৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু আগবাঢ়ি যাম, মই আপোনাৰ ওচৰলৈ আহিছোঁ। দাদা আপোনালোকৰ ইয়াত এই দহ টকীয়া কইনচটো দিয়েনে কাষ্টমাৰে? না, ইয়াত নাদে, নিদিয়ে। মানে ইয়াত কি নচলে? নাই, ইয়াত ইয়াত নাচলে, বিহাৰত চলে। কি বুলি কয় এইটো ইয়াত দিলে? ইয়াত নালাগে, ইয়াত বল, ইয়াত নচলে, নাচলে, হয়, সেইটো কৈছে। মানে কিয় নচলে? এইটোতো বেন কৰা নাই, বেন কিয় নাই, চলিব লাগে পইচাটো। কিন্তু কোনেও নলয় দোকান, মই কিছু দোকান মই দেনেছে উনহিলে এটা মেন ইয়ে বাকি। এই আমি এটা বিষয়ৰ ওপৰত কথা পাতি আছোঁ, এই যে দহ টকীয়া কইনচটো, এই কইনচটো ইয়াত নচলে, কি কাৰণত নচলে? মানে মানুহে চবে লৈ আছে, কিছুমান ইয়াত নলয়, ক'ব নোৱাৰোঁ আমি এই কথাটো, আমি ক'ব নোৱাৰোঁ। বেলেগ জেগাত এইটো চলে কিন্তু লখিমপুৰত নচলে কিছুমান, কিন্তু ইফালে যায় দোকানত দিওঁ, ঘূৰাই দিয়ে। দিছিলোঁ। কি কয় দোকানীয়ে, কি কয়? এইটো নচলে বুলি কয় ইয়াতে, কিন্তু বেলেগ জেগাত চলে, অসমৰ যিকোনো জেগাত চলে, কিন্তু লখিমপুৰতে নচলে। কিন্তু মই বেলেগ কেইটামান দোকানত দিছিলোঁ, ঘূৰাই দিছিলে। মানে কিয় নচলে বাইদেউ? জানো কেলে নচলে, বিয়াৰো চলে, ৰাজস্থানো চলে। নচলে দাদা আপোনাৰ ইয়াত এই দহ টকীয়া কইনচটো দিয়া মানুহ আহেনে? কেতিয়াবাৰ কেতিয়াবাৰ আহে, নচলে এইবিলাক, ইয়াত নলয় মানুহ। কিয় নলয় জানো কেলে নলয়? এই বাহিৰত চলে, ইয়াত নলয়, অসমত নলয়, নগাঁও চলে, ইয়াত নলয়, তেজপুৰ চলে, ইয়াত নচলে। মই দিম নলয় এইবিলাক, সেইটো আমাকো দিয়ে, আমি এতিয়া নচলাৰ কাৰণে আমি নলওঁ। কিন্তু চৰকাৰটো বন্ধ কৰা নাই, গভৰ্ণমেণ্টে বন্ধ কৰা নাই। আমাৰ ইয়াৰ পৰা ডিব্ৰুগড়তো চলে, তেজপুৰ চলে, লখিমপুৰ নচলে, হয়। সেয়াই বাহিৰত চলে, লখিমপুৰত নচলে। লখিমপুৰৰ কাৰণে কি এই দহ টকীয়া কইনচটো বন্ধ কৰি দিছে নেকি চৰকাৰে? বা বৰগাঁওতো মই লৈ গৈছিলোঁ, ইয়াত জমা আছিলে মোৰ হাতত কেইটামান, বৰগাঁৱত গৈছিলোঁ, তাত ধুনীয়াকৈ লয়। কিন্তু ইয়াত লখিমপুৰত কোন যিকোনো দোকানীয়ে এতিয়া নলয়, যেতিয়া আমিও নলওঁ, তেনেকৈ চলি আছে আৰু। এতিয়া মই লৈ পিনে যদি মই বেলেগক দিব নোৱাৰোঁ, এইটো কাৰেঞ্চিহে, যদি মই লৈ বেলেগক দিব নোৱাৰোঁ, সেইটো কাৰণে আমিও নল'বলৈ বাধ্য হওঁ। যেতিয়া কওঁ যে কাগজত লিখি দিয়ক নচলে বুলি, কোনো লিখি নিদিয়ে, যে গভৰ্ণমেণ্টে মানা কৰিছে বুলি, কিবা এখন এপ্লিকেশ্যন, কিবা এখন চাৰ্টিফিকেট আছে যদি গভৰ্ণমেণ্টে চলা নাই বুলি কৈছে, নচলে বুলি কৈছে, তেতিয়া সেইখন প্ৰমাণ দেখাওক, তেতিয়া আমি নচলি বুলি মানি, আন জেগাত চলে, ইয়াত নচলে। এইটো মুদ্ৰাটো দহ টকীয়া, এইটো নচলে লখিমপুৰত? নাই, ইয়াত নলয় মানুহে। কিয় আমিও দিওঁ জানো কেলে নলয়? এই হোটেলত গ'লে নলয়, এতিয়া পাণ দোকানত গ'লে নলয়,
কিবা ললে নলয় নলয় একো তারপর আমিও নলম এই গোটাটো নলওয়াটো নলমল এনে ধরনে এতিয়া লক্ষিমপুরত এক প্রকার অচল হয়ে পড়েছে এই দহ টকিয়া মুদ্রাটো, দশ টকিয়া বা বিশ টকিয়া মুদ্রা এতিয়া লক্ষিমপুরত অচল হয়েছে। লক্ষিমপুরের বাহিরত যদি চাই গুয়াহাটীত হোক বা তেজপুরত হোক ডিব্রুগড়ত হোক তাত কিন্তু এই মুদ্রাটো চলে গ্রহণ করে, কিন্তু লক্ষিমপুরত কিয় গ্রহণ নকরে সকলোর মাজত চলিছে উড়া বাতরি উড়া প্রচারও চলিছে। একাংশই অভিযোগ করেছে যে ব্যাংকলে লৈ যোৱাৰ পিছতো বেংকৰ পৰাও কি আনকি ঘূৰাই পঠিয়াইছে, এনে ধৰণৰ অভিযোগ উত্থাপন হৈছে। স্বাভাৱিকতে এয়া এক প্ৰকাৰ কেনে ধৰণৰ প্ৰতিক্ৰিয়া হৈছে সাধাৰণ ৰাইজৰ মাজত সেয়া আমি আপোনালোকক শুনোৱাৰ কাৰণে চেষ্টা কৰিলোঁ। আৰু আমিও একাংশ দোকানীৰ সৈতে কথা পাতিলোঁ, তেওঁলোকে কি কয় সেয়াও আমি আপোনালোকক জনোৱাৰ কাৰণে চেষ্টা কৰিলোঁ।